ধবলৈ নিদিও 2021 বৰ্ষটো অসমৰ জাতীয় জীৱনৰ বাবে স্বাভিমানৰ বৰ্ষ হ'ব 2021ত জাতীয়তাবাদৰ ভেটি সুদৃঢ় হ'ব আজি এক সংবাদ মেলতে মন্তব্য কৰে এজেপিৰ সভাপতি লুৰিন জ্যোতি গগৈয়ে অসম চুক্তিৰ পাঁচ নম্বৰ দফাক হত্যা কৰি বিজেপিয়ে কা আনিছে বুলি মন্তব্য লুৰিন জ্যোতিৰ বিজেপিয়ে অসমক সাম্প্ৰদায়িক ৰাজনীতি কৰা বুলিও অভিযোগ কৰে লুৰিন জ্যোতি গগৈয়ে বিগত সময়ছোৱাত দেখা পোৱা গৈছে যে অসমৰ জাতীয় জীৱনৰ বীৰ শ্বহীদসকলক অপমান কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ পৰিকল্পনা বিভিন্ন ধৰণৰ চিন্তা চৰ্চা আছে অসম চুক্তিৰ পাঁচ নম্বৰ দফাটোক হত্যা কৰি কা অসমত জাপি দিয়া হ'ল কা বিৰোধী আন্দোলনৰ সময়ত সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তত অসমৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে জঁপিয়াই পৰাৰ সময়ত পাঁচগৰাকীকৈ ব্যক্তিক হত্যা কৰা হ'ল বিভিন্ন ব্যক্তিৰ ওপৰত আক্ৰমণ চলিলে বেত্ৰাঘাত বিভিন্ন ব্যক্তিৰ ওপৰত কৰিলে পুনৰবাৰ ভাৰতবৰ্ষৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী ডাঙৰীয়া অসমলৈ আহি কাষত মুখ্যমন্ত্ৰী ডাঙৰীয়াক বহুৱাই পুনৰবাৰ গণতান্ত্ৰিক ব্যৱস্থাত গণ আন্দোলনৰ যিটো শক্তি যিটো ইয়াৰ যিটো ভূমিকা ইয়াক সম্পূৰ্ণৰূপে নাচাত কৰি জাতীয় বীৰ শ্বহীদসকলৰ ত্যাগক চূড়ান্তভাৱে নাচাত কৰি গণ আন্দোলন বা আন্দোলনৰ যোগেদি কোনো নাপায় কেৱল মাত্ৰ শ্বহীদ হয় বুলি শ্বহীদসকলৰ ত্যাগক অপমান কৰিছে কেৱল মাত্ৰ অসমৰ বিভিন্ন গণ আন্দোলনৰ শ্বহীদসকলকে ত্যাগ কৰাই চূড়ান্তভাৱে তেওঁলোকে অপমান কৰাই নহয় ভাৰতবৰ্ষৰ স্বাধীনতাৰ সময়ত এই যি স্বাধীনতা সংগ্ৰাম আছিল স্বাধীনতা সংগ্ৰামৰ বীৰ শ্বহীদসকলকো চূড়ান্তভাৱে অপমান কৰিছে মুকালমুৱাত বিজেপিৰ বিশাল যোগদান সভা বিজেপিৰ জ্যেষ্ঠ নেতা ফণী শৰ্মা সাংসদ কুইন ওজা মনোজ বৰুৱাৰ লগতে বহু শীৰ্ষ নেতাৰ উপস্থিতিত চলে এই যোগদান কাৰ্যসূচী বৰক্ষেত্ৰীৰ বিধায়ক নাৰায়ণ ডেকাৰ উদ্যোগত বিশাল যোগদান সভাত দুই সহস্ৰাধিক লোকে কংগ্ৰেছ এ আই ডি এফকে ধৰি বিভিন্ন দল ত্যাগ কৰি আজি আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰে লোকাৰণ্য হৈ পৰে মুকালমুৱাৰ দেশভক্ত ময়দান পুৰাতন দিনৰ পৰাই ভাৰতীয় সংস্কৃতি ভাৰতীয় সংস্কাৰ ভাৰতীয় দৰ্শন আজিৰে পৰা আৰম্ভ হয় অসম বিধানসভাৰ শীতকালীন অধিৱেশন আৰু পহিলা দিনটোত বিভিন্ন বিষয়ক লৈ সৰব হৈ